নমস্কার মাধুরিমা অনুষ্ঠানটিলে মই রেখাই আপোনালোকক স্বাগতম জানাইছো প্রিয় দর্শক অনুষ্ঠানটিত আজি আমার হৈতে আছে ক্যারিয়ার বিশেষজ্ঞ অরূপ কুমার ডেকা ক্যারিয়ার সম্পর্কীয় যিকোনো প্রশ্ন উত্তর আপুনি আজি তেওঁ পৰা লব পাৰিব দেই নকৰিব হুনকালে আমালৈ ডাইল কৰক আমাৰ নাম্বাৰ কিটা আপোনাৰ টিভি স্ক্ৰিনত ফ্ল্যাশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও অৰূপদা অনুষ্ঠানটিলে স্বাগতম জনাইছো আৰু আজি আমি গ্ৰেজুয়েচনৰ পিছত ছাত্ৰ-ছাত্ৰীসকলে কি কি কৰিব পাৰে স্নাতক ডিগ্ৰীৰ পিছত সেই বিষয়ে কথা পাতিম প্ৰথমতে জানিবলৈ বিচাৰিম গ্ৰেজুয়েচনৰ পিছত স্নাতক ডিগ্ৰীৰ পিছত সাধাৰণতে ছাত্ৰ-ছাত্ৰীসকলৰ লক্ষ্য থাকে যে ইউনিভাৰ্চিটি কিন্তু সকলো ছাত্ৰ-ছাত্ৰীয়ে ইউনিভাৰ্চিটিত ছিট পাবলৈও সক্ষম নহয় এতিয়া যিসকলে ছিট পালে তেওঁলোকে কণ্টিনিউ কৰি থাকিব পাৰিব এম এ বা এম এছ চি বা এম কম কিন্তু যিসকলে নাপালে তেওঁলোকে কি কৰিব সেই বিষয়ে জানিবলৈ বিচাৰিম প্ৰথমতে হয় নিশ্চিতভাৱে প্ৰথম কথা হৈছে যে আমি পৰৱৰ্তী পৰ্যায়ত স্নাতক ডিগ্ৰীৰ পৰা আমি স্নাতকোত্তৰলৈ যোৱাৰ আগতে আমি কিছুমান কথাৰ ওপৰত গুৰুত্ব দিব লাগে যেনে কথাটো হ'ল যে আমি ইউনিভাৰ্চিটিত পঢ়িব লাগে কাৰণে বা পঢ়িব লগা অপশ্যন আছে বা সুবিধা আছে কাৰণে যে যাব লাগে তেনেকুৱা নহয় পোনপ্ৰথমে মোৰ নিৰ্দিষ্ট যিটো লক্ষ্য মোৰ নিৰ্দিষ্ট লক্ষ্যটো পোনপ্ৰথমে ঠিকদৰে মানে সূক্ষ্মভাৱে সকলোখিনি কথা অধ্যয়ন কৰি তেওঁ সিদ্ধান্ত ল'ব লাগে যে মোৰ লক্ষ্যটো যদি মাষ্টাৰ ডিগ্ৰী যোৱাৰ লগত মিল নাথাকে তেতিয়াহ'লে মই নগ'লেও মোৰ কাৰণে বিশেষ অসুবিধাজনক নহয় তো এই কথাবিলাক আমি বিবেচনা কৰাৰ আগতে বা সিদ্ধান্ত লোৱাৰ আগতে আমি পোনপ্ৰথমে অকণমান আমাৰ অধ্যয়নৰ প্ৰয়োজন হয় যে আমাৰ গোটেই শিক্ষা ব্যৱস্থাটোৰ ক্ষেত্ৰত বা আমি সংস্থাপিত হ'ব পৰা ব্যৱস্থাটোৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সা সুবিধা আমাৰ গোটেই অসমতেই হওক বা ভাৰতবৰ্ষতে প্ৰযোজ্য আছে সেই সকলোখিনি কথা ভালদৰে অধ্যয়ন কৰি আমি এটা সিদ্ধান্তত উপনীত হ'ব পাৰোঁ এতিয়া কথাটো হ'ল যে ইউনিভাৰ্চিটিত বিশ্ববিদ্যালয় পৰ্যায়ত শিক্ষাৰ যিটো ছিটৰ এইটো সীমিত তো সেই অনুপাতে যিখিনি ল'ৰা ছোৱালী ধৰক পাছ কৰে বা সেই ল'ৰা ছোৱালীখিনি সকলো সংখ্যক ল'ৰা ছোৱালীয়ে তাত পাবলৈ সক্ষম নহয় কাৰণ ছিট কেপাচিটি কম হোৱা হেতুকে তাত নম্বৰৰ যিটো পাৰ্চেণ্টেজৰ মানে পাছিং পাৰ্চেণ্টেজ সেইটো যথেষ্ট হাই হৈ থাকে তো সেই ক্ষেত্ৰত বহুতখিনি ল'ৰা ছোৱালীয়ে ভাল ৰিজাল্ট কৰাৰ পিছতো কিন্তু ছিট পাবলৈ সক্ষম নহয় গতিকে সেইটোৰ কাৰণে ধৰক ইউনিভাৰ্চিটি পৰ্যায়ত আমি ছিট কেপাচিটি বঢ়োৱাৰ এটা ব্যৱস্থা কৰিব পাৰে অন্যথা আজিকালি যিটো ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় যিটো স্থাপন কৰা হৈছে তো এই মুক্ত বিশ্ববিদ্যালয়বিলাকতো পঢ়াৰ এটা সুযোগ সুবিধা আছে গতিকে তেনেকুৱা ক্ষেত্ৰতো ল'ৰা ছোৱালীখিনি পঢ়িব পাৰে কিন্তু তথাপিও এনেকুৱা নহয় যে সকলোখিনি ল'ৰা ছোৱালী কেৱল মাত্ৰ গ্ৰেজুৱেশ্যনৰ পিছত যে মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব বা তেনেকুৱা এটা লাইনেও তেওঁলোকে বাছনি কৰিব তেনেকুৱা কথা নহয় বিভিন্ন ধৰণৰ অপবিট কেৰিয়াৰ অপশ্যনো আছে যিসকল কেৰিয়াৰ অপশ্যন গ্ৰেজুৱেশ্যনৰ পিছত যদি এবছৰীয়া বা দুবছৰীয়া ডিপ্ল'মা বা চাৰ্টিফিকেট কোৰ্চ তেওঁলোকে কৰে অতি কম সোনকালে অতি সোনকালে তেওঁলোকে সংস্থাপিত হ'ব পৰা ব্যৱস্থাৰ ক্ষেত্ৰখনত তেওঁলোকে নিজকে আগবঢ়াই নিব পাৰে গতিকে মই ভাবোঁ যে সকলোখিনি কথা ভালদৰে অধ্যয়ন কৰিহে তেওঁলোকে আগবঢ়াটো উচিত নিশ্চয় আৰু আপুনি ডিষ্টেঞ্চ এডুকেশ্যনৰ কথা ক'লে ডিষ্টেঞ্চ এডুকেশ্যনৰ ক্ষেত্ৰত এম কম বা এম এ যিসকলে কৰিবলৈ বিচাৰিছে তেওঁলোকৰ কাৰণে বিশেষকৈ অপশ্যন থাকে কিন্তু এম এছ চি যিসকলে কৰিবলৈ বিচাৰিছে সেই ক্ষেত্ৰত তেওঁলোকে কি কৰিব হয় এইটো এটা অসুবিধা আছে যে ডিষ্টেঞ্চ এডুকেশ্যনত আমি এম এছ চি ছায়েন্স যিবিলাক প্ৰগ্ৰাম সেই প্ৰগ্ৰামবিলাকৰ সাধাৰণতে থকা দেখা নাপাওঁ তাৰ কাৰণটো হৈছে যে ডিষ্টেঞ্চ এডুকেশ্যনটোত ছায়েন্স ছাবজেক্টটো যিহেতু প্ৰেক্টিকেল অৰিয়েণ্টেড ছাবজেক্ট গতিকে সেই ক্ষেত্ৰত ডিষ্টেঞ্চ এডুকেশ্যনত আমি অনলাইন ব্যৱস্থা বা আমি ক্লাছ নকৰাকৈ তেওঁলোকৰ পাঠ্যপুথিৰ সহায়তে তেনেকুৱা এটা বিষয়বস্তু পঢ়িবলৈ অকণমান অসুবিধাৰ সন্মুখীন হয় তো সেইকাৰণে ল'ৰা ছোৱালীসকলে এই কথাটো উপলব্ধি কৰিব লাগে যে কেণ্ডিডেটজনে ষ্টুডেণ্টজনে ভৱিষ্যতে তো কেনেকুৱা এটা ক্ষেত্ৰত তেওঁ নিজকে সংস্থাপিত কৰিব বিচাৰিছে পোনপ্ৰথমে সেইটো আইডেণ্টিফাই কৰিব লাগে তো আমি সেই কথাটো কিন্তু খুব কম গুৰুত্ব দিয়া দেখা পাওঁ যে সাধাৰণতে আমি ল'ৰা ছোৱালীবিলাকে যিটো এটা গতানুগতিক ব্যৱস্থা সেই ব্যৱস্থাত তেওঁলোকে গৈ থাকে বা তেওঁলোকে এই ব্যৱস্থাটোৰ মাজেৰে কলৈ গৈ আছে বা ক'ত তেওঁলোকে উপনীত হ'বগৈ সেই কথাখিনি কিন্তু তেওঁলোকৰ অধ্যয়নৰ অকণমান কিছু অভাৱ দেখিবলৈ পোৱা যায় যাৰ ফলত কি হয় তেওঁলোকৰ বিভিন্ন কেৰিয়াৰ অপশ্যন আমাৰ চকুৰ সন্মুখত থকাৰ পিছতো বিভিন্ন সা সুবিধা থকাৰ পিছতো সেই অপশ্যনবিলাক কিন্তু আমাৰ আমি সেইবিলাক গ্ৰহণ কৰিব নোৱাৰোঁ আৰু তাৰপিছত গৈহেন আমি কিছুমান ধৰক চাকৰি নাপাওঁ বা সংস্থাপিত হ'ব নোৱাৰোঁ এনেকুৱা ধৰণৰ ব্যৱস্থাৰ মাজেৰে আহোঁ গতিকে এতিয়া আপুনি যিটো কথা সুধিছে যে ছায়েন্সৰ ছাত্ৰ ছাত্ৰীসকলে কি কৰিব লাগে তো তেওঁলোকৰ নিজৰ যিটো স্কিল বা যিটো ৰুচি বা তেওঁলোকৰ দক্ষতা এই কথাখিনি পোনপ্ৰথমে তেওঁলোকে কিছু পৰিমাণে চিন্তা চৰ্চা কৰি অধ্যয়ন কৰি আইডেণ্টিফাই কৰি লওক তেওঁলোকে তাৰপিছত তেওঁলোকে যদি ভাবে যে বিভিন্ন অপবিট কেৰিয়াৰ অপশ্যন আছে মাছ কমিউনিকেশ্যন আছে তাৰপিছত এয়াৰ হোষ্টেচ আছে তাৰপিছত ফেশ্বন ডিজাইনিং আছে তেনেকুৱা ধৰণৰ বিভিন্ন ভাল ভাল কেৰিয়াৰ অপশ্যন যিবিলাক আজিৰ তাৰিখত যথেষ্টখিনি প্ৰয়োজনীয়তা আছে আৰু আজিৰ তাৰিখত এই বিষয়বস্তুবিলাকৰ সংস্থাপিত হ'ব পৰা এখন বিশাল এখন ব্যৱস্থা এটা আছে গতিকে তেনেকুৱা ধৰণৰকে তেওঁলোকে আগবাঢ়িব পাৰে কিন্তু এই কথাবিলাকৰ সিদ্ধান্ত লোৱাৰ আগতে তেওঁলোকে মানসিকভাৱে সাজু হ'ব লাগিব যে মই এনেকুৱা এটা বিষয়বস্তু বাছনি কৰিম কিয় বাছনি কৰিম
গতিকে মোৰ যিটো মই কিয় বাছনি কৰিব বিচাৰিছোঁ সেই কাৰকটো কিন্তু তেওঁলোকে গম পাব লাগিব যে মই এইটো এইটো কাৰণত কৰিব বিচাৰিছোঁ যে মোৰ নিজৰ চইচে যাব বিচাৰিছোঁ কিন্তু সুবিধা নাই কাৰণে এটা ছাইডত সুবিধা নাই কাৰণে মই অন্য এটা ঠাইলৈ আহিছোঁ কিন্তু সেইটো হ'লে অকণমান অসুবিধা হ'ব পাৰে তো মই গম পাব লাগিব আগতে যে মোৰ এনেকুৱা ধৰণৰ এটা চিন্তাধাৰা আছে এনেকুৱা এখন ক্ষেত্ৰত মোৰ কাম কৰিবলৈ ইচ্ছা আছে আৰু মোৰ তেনেকুৱা এটা দক্ষতা আছে তেতিয়া মই ভাবোঁ যে তেনেকুৱা ধৰণৰকৈ ল'ৰা ছোৱালীখিনি আগবাঢ়িলে তো বিভিন্ন মানে ছেক্টৰত বিভিন্ন জেগাত তেওঁলোকে সংস্থাপিত হ'ব পাৰিব নিশ্চয় আৰু গ্ৰেজুৱেশ্যনৰ পিছত সকলো ধৰণৰ এম এছ চি কলা শাখা বিজ্ঞান শাখা বা আপোনাৰ বাণিজ্য শাখা এই ষ্টুডেণ্টসকলে কেনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ হ'ব পাৰে বা কেনেকুৱা কেনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামৰ অপশ্যনবিলাক তেওঁলোকৰ কাৰণে আছে হয় সেইটো এটা খুব গুৰুত্বপূৰ্ণ বিষয়বস্তু আমি সাধাৰণতে এই ক্ষেত্ৰখনত বহুত আজিকালি ল'ৰা ছোৱালী গৈছে যদিও খুব মানে সৰ্বভাৰতীয়ৰ স্তৰত যদি আমি তাৰ পৰ্যালোচনা কৰোঁ তেতিয়াহ'লে আমাৰ অসমৰ ফালৰ পৰা যথেষ্ট কম দেখিবলৈ পোৱা যায় অসম বুলি নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰাই কম ছাত্ৰ ছাত্ৰী এনেকুৱা ধৰণৰ পৰীক্ষাত অৱতীৰ্ণ হয় তাৰ কথাবিলাক হৈছে যে এই বিষয়ে আমি অলপ সজাগতাৰো অভাৱ আছে আৰু ল'ৰা ছোৱালীবিলাকৰ আত্মবিশ্বাসৰো কিছু অভাৱ আছে আৰু তথ্য সঠিকভাৱে তেওঁলোকৰ তাত নাযায় কাৰণে বা তথ্যখিনি তেওঁলোকে সংগ্ৰহ কৰিব নোৱাৰাৰ ফলতো কিন্তু তেনেকুৱা ধৰণৰ বহুতৰে ইচ্ছা থাকে দিব বিচাৰে বা তেওঁলোকে জীৱনত তেনেকুৱা ধৰণৰ পৰীক্ষাৰ মাজেৰে আগবাঢ়িব বিচাৰে কিন্তু তেওঁলোকে সঠিকভাৱে সেই তথ্যখিনি সংগ্ৰহ কৰিব নোৱাৰে বা সেই তথ্যখিনি তেওঁলোকে সঠিকভাৱে অধ্যয়ন কৰিব নোৱাৰাৰ ফলতো তেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা যায় গতিকে অপশ্যন বহুত আছে আজি ভাৰত চৰকাৰৰ অধীনতো বিভিন্ন ধৰণৰ পৰীক্ষা হয় ডিপাৰ্টমেণ্টেল এক্সাম হয় আমাৰ ষ্টেট গভৰ্ণমেণ্টৰো প্ৰয়োজন সাপেক্ষে বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টেল পৰীক্ষাবিলাক হৈ থাকে যেনে ইউ পি এছ চি পৰীক্ষাৰে আমি উদাহৰণ ল'ব পাৰোঁ যিটো সৰ্বভাৰতীয় স্তৰৰ খুব ডাঙৰ পৰীক্ষা দ্বিতীয়তে এছ এছ চি যিটো ষ্টাফ ছিলেকশ্যন কমিশ্যন বুলি কোৱা হয় ৰেলৱেৰ কাৰণে ধৰক ৰেলৱে বৰ্ডৰ এক্সট্ৰাকৈ এক্সাম হয় বেংকিং পৰীক্ষা বেংক ছেগমেণ্টত কাম কৰিবৰ কাৰণে বেংকৰ কাৰণে এটা সুকীয়া পৰীক্ষা হয় তো তেনেকুৱা ধৰণৰ বিভিন্ন জেগাত কাম কৰিবলৈ আজি বি এছ এন এলৰ ক্ষেত্ৰত হওক টেলিকম ছেক্টৰত কাম কৰিবলৈ তাত এটা বেলেগ ধৰণৰ পৰীক্ষা হয় তো টেকনিকেল হওক নন টেকনিকেল হওক বিভিন্ন ছেগমেণ্টত সংস্থাপিত হ'ব পৰাকৈ বিভিন্ন ধৰণৰ পৰীক্ষা ভাৰত চৰকাৰৰ অধীনত বা ৰাজ্য চৰকাৰৰ অধীনত ব্যৱস্থাবিলাক আছে আৰু এই ক্ষেত্ৰত আগতীয়াকৈ স্নাতক ডিগ্ৰী আগতীয়াকৈ কিবা তেওঁলোকে কোচিং ক্লাছেছ বা তেনেকুৱা ধৰণৰ কিবা প্ৰিপেৰেশ্যনৰ কিবা অপশ্যন আছে নেকি বা কেনেকুৱা কেনেকুৱা ধৰণৰ প্ৰিপেৰেশ্যনবিলাক কৰিব পাৰে বেংকিং ছেক্টৰত যাবলৈ হওক বা এছ এছ চিৰ কাৰণে হওক তেনেকুৱা ধৰণৰ প্ৰিপেৰেশ্যনবিলাকৰ ক্ষেত্ৰত কি কি কৰিব পাৰে ষ্টুডেণ্টসকলক প্ৰিপেৰেশ্যনৰ কাৰণে তেনেকুৱা ধৰণৰ সা সুবিধা আমাৰ গুৱাহাটীত বা অসমত বিভিন্ন জেগাত আছে কিন্তু কথাটো হ'ল যে এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে নিজে সিদ্ধান্ত ল'ব লাগিব যে তেওঁলোকৰ কোচিঙৰ প্ৰয়োজনীয়তাটো আছে নে নাই তো কোচিঙৰ প্ৰয়োজনীয়তাটো থকা নথকাটো নিৰ্ধাৰণ কৰিব তেওঁলোকৰ তথ্য কিমান দূৰ তেওঁলোকৰ তাত আছে আৰু সেই তথ্যখিনি তেওঁলোকে কি ধৰণে তেওঁলোকে সংগ্ৰহ কৰিছে আৰু সেই তথ্যখিনিৰ ওপৰত তেওঁলোকে কি ধৰণে এনালাইচিচ কৰিছে বা সেই তথ্যখিনি কি ধৰণে পৰ্যালোচনা কৰিছে সেই সকলোখিনি কথাৰ ওপৰত ভিত্তি কৰি কাৰণ ষ্টুডেণ্টবিলাকৰ প্ৰত্যেকৰে মেৰিটৰ যিটো কেপাচিটি সেইটো বেলেগ বেলেগ কিছুমান ল'ৰা ছোৱালী ঘৰত পঢ়ি অকণমান বাহিৰা কিতাপ পত্ৰ পঢ়ি বা আনৰ লগত অলপমান গাইডেঞ্চ লৈও তেওঁলোকে এটা পৰীক্ষাত সফল হ'ব পাৰে এনেকুৱা ধৰণৰ ল'ৰা ছোৱালী আছে বছৰ ধৰি বছৰ কোচিং কৰি আছে বা তেওঁলোকে পৰীক্ষাত পাব পৰা নাই তো এই কথাবিলাক কিন্তু সৰু সৰু কথাবিলাক তেওঁলোকে ভালদৰে উপলব্ধি কৰিব লাগে যে তেওঁ কিয় পোৱা নাই তেওঁৰ কি কাৰণত তেওঁৰ পৰীক্ষাটো বেয়া হৈ আছে ইমানবাৰ দি থকাৰ পিছতো মই কোচিং কৰি থকাৰ ভিতৰতো গতিকে সা সুবিধা যথেষ্টখিনি আছে আৰু পোনপ্ৰথমে তাৰ প্ৰত্যেকটো পৰীক্ষাৰে এটা সুকীয়া ছিলেবাছ আছে আমি আমাৰ যিটো পৰম্পৰাগত শিক্ষা ব্যৱস্থা তাৰ সেই ছিলেবাছখনৰ উপৰিও আৰু এখন বেলেগ ধৰণৰ ছিলেবাছ আছে যিখন ধৰক আমাৰ সাধাৰণতে আমি চৰ্চাত নাহে আৰু আমি কলেজ পঢ়ি থকা অৱস্থাত বা হাইস্কুল পঢ়ি থকা অৱস্থাত এই কথাবিলাকৰ পৰা কিছু পৰিমাণে আমি বিৰত থাকোঁ আমি আৰু কথা পাতিম ফোন কল এটা আছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হেল্ল' নমস্কাৰ কোনে কৈছে ক'ব হয় মই কুৱেশ্যন এটা সুধিব বিচাৰিছিলোঁ সুধক হয় মোৰ ল'ৰাটোৱে বি এছ চি কৰি আছে এবাৰ ফিফ ছেম কওক শুনি আছো কওক হয় বি এছ চি কৰি আছে ফিফ ছেম সি মানে মাষ্টাৰ ডিগ্ৰীটো আই আই টিত কৰিব বিচাৰিছে তাৰ কাৰণে অনলাইন কিছুমান কিতাপ আনি প্ৰিপেয়াৰ কৰি আছে এইবোৰ কিমান ফলপ্ৰসূ বাৰু তাৰ পইণ্ট ভালেই বাকীকেইটা ছেমত এক পইণ্টৰ ওপৰতে আছে কিমান দূৰ ফলপ্ৰসূ হয় হয় নিশ্চিতভাৱে এইটো খুব ভাল কথা তেওঁ তেনেকুৱা ধৰণৰকৈ অধ্যয়ন আৰম্ভ কৰিছে তাৰ উপৰিও আই আই টিত যিটো এণ্ট্ৰেঞ্চ এক্সাম হয় তাৰ কাৰণে গাইডলাইনছ আই আই টিৰ ৱেবছাইটত অলৰেডি আছে তেওঁ সেই গাইডলাইনছখন ভালদৰে পঢ়ি তাৰ এখন সুকীয়া ছিলেবাছ এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে এখন সুকীয়া ছিলেবাছ আছে সেই ছিলেবাছখন ষ্টাডি কৰি তেওঁৰ যিটো বি এছ চি পঢ়ি থকা অৱস্থাত যিখিনি বিষয়বস্তু আছে সেই বিষয়বস্তুবিলাকৰ লগত তেওঁলোকে অকণমান ছাবজেক্টিভ কথা বতৰাবিলাক কনচেপচুৱেলাইজ কৰি কনচেপ্টৰ ওপৰত বেছি গুৰুত্ব দি তেওঁলোকে তাৰ লাষ্ট দুটা বছৰ বা তিনিটা বছৰ
মাথাৰ যিবিলাক প্ৰশ্ন কাকত আছে সেইবিলাক তেওঁলোকে খুব বেছি যদি প্ৰেক্টিছ কৰে বা পঢ়া শুনা কৰে তেতিয়াহ'লে নিশ্চিতভাৱে তাত পোৱাৰ এটা সুবিধাজনক স্থিতিত আহিব পাৰে গতিকে তেওঁ যিটো অনলাইন ব্যৱস্থাৰ জৰিয়তে যিটো অধ্যয়ন কৰাৰ কথাটো কৈছে সেইটো তেওঁ নিশ্চিতভাৱে তেওঁৰ কাৰণে ফলপ্ৰসূ নিশ্চয় আমি আৰু কথা পাতিম কিন্তু এইখিনিতে বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমাৰ সৈতে আছে কেৰিয়াৰ বিশেষজ্ঞ অৰূপ কুমাৰ ডেকা আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ অৰূপ দা আমি কথা পাতি আছিলোঁ যে কোচিঙৰ ক্ষেত্ৰত কেনেদৰে প্ৰিপেয়াৰ হ'ব পাৰে বা কেনেকুৱা ধৰণৰ কোচিংবিলাক ল'ব পাৰে সেই বিষয়ে মানে এই পৰীক্ষাবিলাকত অৱতীৰ্ণ হ'বৰ কাৰণে কোচিংটোৱে মানে সেই সিদ্ধান্ত বা একমাত্ৰ উপায় নহয় আৰু কোচিংটো আমাক লাগে আমাৰ গাইডেঞ্চটোৰ কাৰণে বা তাৰ বিষয়বস্তুখিনি সঠিকভাৱে মানে কণ্টিনিউ কৰাৰ কাৰণে কিদৰে পঢ়িব কি কি বিষয়বস্তু পঢ়িব এই কথাবিলাকত কোচিং ইনষ্টিটিউট খুব ভালদৰে এইবিলাক কথাৰ ওপৰত অধ্যয়নৰ কাৰণে তেওঁলোকক দিহা পৰামৰ্শ দিয়া হয় সেইটো ইম্পৰ্টেণ্ট কিন্তু কথাটো হৈছে যে নিজৰ এটা মানসিক প্ৰস্তুতিৰ প্ৰয়োজন আছে এতিয়া সাধাৰণতে আমি দেখিবলৈ পাওঁ যে পৰীক্ষাবিলাকৰ যেতিয়া এডভাৰ্টাইজমেণ্ট ওলায় তেতিয়া এজন ল'ৰা বা ছোৱালীয়ে পেপাৰত এডভাৰ্টাইজমেণ্টটো দেখিলে দেখি ধৰক ইমিডিয়েট তেওঁ সেইটো পৰীক্ষাত বহাৰ এটা সিদ্ধান্ত লয় এই সিদ্ধান্ত এনেকুৱা ধৰণৰ মানে এটা স্পটত বা এনেকুৱা ধৰণৰ এটা বিষয়বস্তু খন্তেকত এটা সিদ্ধান্ত লোৱা বিষয়বস্তু নহয় তাৰ কাৰণে আগতীয়াকৈ প্ৰস্তুতি কৰিব লাগিব আগতীয়াকৈ তেওঁলোকৰ মানসিক প্ৰস্তুতি লাগিব আৰু এই কথাবিলাক কিন্তু গম পাব লাগিব যে এই পৰীক্ষাটোত বহিবলৈ যে মই বিচাৰিছোঁ তাত সাধাৰণতে কেনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন কৰা হয় আৰু সেই প্ৰশ্নবিলাকৰ উত্তৰ মই কি ধৰণে দিব লাগিব এই কথাবিলাকৰ সাধাৰণ সাধাৰণ কথা এইবিলাক এই কথাবিলাকৰ ইনফৰ্মেশ্যন বা তথ্য আমাৰ ল'ৰা ছোৱালীৰ হাতত খুব কম ভাগৰ ল'ৰা ছোৱালীৰ হাততে আমি কম দেখিবলৈ পাওঁ যাৰ ফলত গৈ হেনে এই পৰীক্ষাবিলাক আমি ভাবোঁ যে বহুত টান ইয়াত অৱতীৰ্ণ হ'বৰ কাৰণে যথেষ্ট কঠিনতা আছে গতিকে আমি পৰীক্ষাটো নিদিওঁ আমি এনেকুৱা উদাহৰণ পাইছোঁ ফৰ্ম ফিল আপ মানে সৰ্বভাৰতীয় স্তৰৰ যিবিলাক পৰীক্ষা ফৰ্ম ফিল আপ যিমান কৰা সংখ্যক কৰে তাৰ 50% ল'ৰা ছোৱালীয়ে শেষলৈ গৈ সিহঁতে পৰীক্ষাত বহে মানে ফৰ্ম ফিল আপ কৰাৰ পৰা পৰীক্ষা সময়ৰ মাজৰখিনি সময়খিনি তেওঁলোকে মানসিকভাৱে কেতিয়াবা সাজু নহয় কাৰণ যেতিয়া তেওঁলোকৰ প্ৰিপেৰেশ্যন আৰম্ভ কৰে কাৰণ এইটো এমাহ বা ডেৰ মাহ আপুনি পঢ়ি এনেকুৱা এটা পৰীক্ষাত অৱতীৰ্ণ হোৱাটো সম্ভৱ নহয় গতিকে তাৰ কাৰণে খুব আগতীয়াকৈ এটা প্ৰস্তুতি লাগিব কথাবিলাকৰ ভালদৰে তাৰ মানে লিখাৰ ধাৰণ তাৰপিছত তেওঁলোকৰ কথাবিলাকৰ যিবিলাক উপস্থাপন এই কথাবিলাক লেংগুৱেজৰ যিটো কামাণ অসমীয়াই হওক হিন্দী হওক বা ইংৰাজী হওক যিকোনো লেংগুৱেজৰ ওপৰত তেওঁৰ এটা সঠিক জ্ঞান থাকিব লাগিব তো এইকাৰণে আগতীয়াকৈ এটা প্ৰস্তুতি তাৰমানে মিনিমাম এটা সাধাৰণ পৰীক্ষাত এটাৰ এজন গ্ৰেজুৱেশ্যন লেভেলৰ ষ্টুডেণ্টৰ কাৰণে এবছৰৰ এটা প্ৰিপেৰেশ্যন যথেষ্ট প্ৰয়োজন আগতীয়া তাৰপিছত তেওঁ পৰৱৰ্তী পৰ্যায়ত সেই পৰীক্ষাটো বহাৰ পিছত তাত তেওঁ কি ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে সেই কথাবিলাক তেওঁলোকে অধ্যয়ন কৰিব পাৰিব গতিকে এইবিলাক কথাৰ ওপৰত আমি খুব কমকৈ গুৰুত্ব দিয়াৰ কাৰণে চাগে আমি তেনেকুৱা ধৰণৰ পৰীক্ষাত আমি অৱতীৰ্ণ হওঁ যদিও আমি সেইমতে ফলাফল পাবলৈ সক্ষম নহওঁ যিমান সংখ্যক ল'ৰা ছোৱালীয়ে পৰীক্ষাত বহে আৰু যিসকল ল'ৰা ছোৱালীয়ে খুব সূক্ষ্মভাৱে এইবিলাক কথা অধ্যয়ন কৰি আৰু খুব কাষ্টমাইজ কৰি তাৰমানে বৃহৎ এটা চিলেবাছ এখন চিলেবাছ আৰু চিলেবাছখনক মানে কম সময়ৰ ভিতৰতে আপুনি পঢ়ি শেষ কৰাটো মানে ইমান সম্ভৱ নহয় গতিকে তাৰ এটা আগতীয়াকৈ ধাৰণ বা ছ'চিয়েলিজিম ছেগমেণ্টটো তাৰমানে ছ'চাইটিত ধৰক পলিটিকেল কথা বতৰাবিলাকেই হওক ইকনমিকৰ অৰ্থনৈতিকভাৱে হওক বা ভৌগোলিকভাৱেই হওক বা বুৰঞ্জী কথাবিলাক এই সকলোবিলাক কথা এনেকুৱা ধৰণৰ পৰীক্ষাত সন্নিৱিষ্ট হৈ থাকে যিবিলাক সাধাৰণতে আমি যেতিয়া গ্ৰেজুৱেশ্যন পঢ়ি থাকোঁ বা এটা ডিগ্ৰী পঢ়ি থাকোঁ তেতিয়া আমি এটা এটা পাৰ্টিকুলাৰ এটা নিৰ্দিষ্ট বিষয়বস্তুৰ ওপৰত আমাৰ অধ্যয়ন বা চৰ্চা চলি থাকে আজি মই ছায়েন্সত যদি ধৰি লওঁ মই ফিজিক্সৰ ওপৰত অনাৰ্ছ লৈছোঁ গতিকে মই ফিজিক্স ছাবজেক্টৰ ওপৰত মোৰ যথেষ্ট চৰ্চা হৈ থাকে কিন্তু মোৰ বুৰঞ্জীৰ ক্ষেত্ৰত এই ক্ষেত্ৰত মোৰ চৰ্চা কেতিয়াও নহয় মোৰ কলেজ পঢ়ি থকাৰ কাৰণে কিন্তু পৰীক্ষাত গৈ সেই ফিজিক্স পঢ়া ল'ৰাজন বা ছোৱালীজনীয়ে কিন্তু বুৰঞ্জীৰ নিচিনা এখন পেপাৰ বা তাৰ কেইটামান প্ৰশ্ন উত্তৰ দিবলগীয়া হয় তেতিয়া তেওঁলোকৰ সেইখিনি গ্ৰহণ কৰিবলৈ তেওঁলোকৰ কাৰণে অসুবিধা হয় যে মই পঢ়িছিলোঁ ফিজিক্স কিন্তু মই বুৰঞ্জীৰ প্ৰশ্ন উত্তৰ কিয় দিবলগীয়া হৈছে তো এই যিটো তেওঁলোকৰ মানসিকভাৱে সাজু হোৱাৰ যিটো এটা মানে তেওঁলোকৰ সমস্যা সেই কথাটো কিন্তু আগতীয়াকৈ যদি তেওঁলোকে উপলব্ধি কৰে তেতিয়াহ'লে এনেকুৱাবিলাক পৰীক্ষাত অৱতীৰ্ণ হোৱাটো বা উত্তীৰ্ণ হোৱাটো যথেষ্ট সহজ নিশ্চয় আৰু যিসকল ছাত্ৰ ছাত্ৰীৰ সাধাৰণ শতাংশ থাকে নৰ্মেল যিবিলাক পাৰ্চেণ্টেজ থাকে তেওঁলোকে কেনেকুৱা ধৰণৰ তেওঁলোকৰ বাবে কেনেকুৱা ধৰণৰ কেৰিয়াৰ অপশ্যনছবিলাক থাকে এই প্ৰশ্নটোৰ উত্তৰ ল'ম কিন্তু ইতিমধ্যে ফোন কল এটা আহিছে হেল্ল' নমস্কাৰ কোনে কৈছে হয় মই সুধিব বিচাৰিছিলো যে মাইক্ৰ'বায়'লজিৰ ওপৰত মানে আগৰ ফিউচাৰ কি কি মানে সুবিধা পাম মানে মোৰ ছোৱালীজনী পঢ়ি আছে মাইক্ৰ'বায়'লজি লৈ পেলাই
গডিকে হেলো হয় গম পাইছো মাইক্রোবায়োলজি পহিলে ফিউচার অপশনস বিলা কেনুকা আছে নহয় জানো হয় হয় ফিউচারত মানে কি আছে কি কৰিব পাৰিব হয় ধন্যবাদ প্রশ্নটোৰ বাবে এইটো বিষয়ে জানিব বিচাৰিছিল মাইক্রোবায়োলজি বিষয়বস্তুটো সাধাৰণতে সায়েন্সৰ লগত জড়িত আৰু হেতু বায়োলজিৰ লগত জড়িত এটা বিষয়বস্তু এটা নতুন সাবজেক্ট খুব বেছি দিন হোৱা নাই সাবজেক্টটো ভাৰতবৰ্ষত ইন্ট্ৰডিউচ হোৱা গডিকে তাৰ যেটো সংস্থাপিত হ'ব পৰা ব্যৱস্থা বা ভৱিষ্যতলৈ তেওঁ যদি গ্ৰেজুয়েচন কৰিছে নিশ্চিতভাৱে তেওঁ মাষ্টাৰ ডিগ্ৰী বা তেনেকুৱা ধৰণৰ ডিপ্ল'মা অৰিয়েণ্টেড প্ৰগ্ৰামছ মাষ্টাৰ ডিগ্ৰীৰ পিছতো কৰিবলগীয়া হ'ব পাৰে আৰু এই বিষয়বস্তুটো সাধাৰণতে গৱেষণাৰ ক্ষেত্ৰত বিশেষভাৱে প্ৰয়োজন হয় কাৰণ মাইক্ৰ'বায়'লজি ছাবজেক্টটো ধৰক আপোনাৰ হেল্থ ছায়েন্সৰ পৰা আৰম্ভ কৰি আমাৰ এগ্ৰিকালচাৰ ছেক্টৰলৈকে বা ফাৰ্মাচিউটিকেল ছেক্টৰৰ প্ৰতিটো ছেগমেণ্টত তাৰমানে হেল্থ ৰিলেটেড হওক প্লাণ্ট ৰিলেটেড হওক এগ্ৰিকালচাৰ ৰিলেটেড হওক প্ৰতিটো ছেগমেণ্টতে মাইক্ৰ'বায়'লজিৰ প্ৰয়োজনীয়তা আছে গতিকে সেই সূত্ৰে তেওঁলোকৰ এই এখন যিখন সংস্থাপিত হ'ব পৰা ব্যৱস্থাখন খুব বৃহৎ গতিকে তাত তেওঁ কোনটো বিষয়ত ধৰক তেওঁ সংস্থাপিত হ'ব বিচাৰিছে তেওঁ এগ্ৰিকালচাৰটো তেওঁ চুজ কৰিব পাৰে অন্যথা তেওঁ মানে ধৰক তেওঁৰ এনিমেল ভেটেনেৰি ছায়েন্সৰ কথাটো ভাবিব পাৰে তাৰপিছত তেওঁ মেডিকেল ছায়েন্সৰ কথাটো ভাবিব পাৰে তো বিভিন্ন ছেগমেণ্টত হেল্থ ছায়েন্সৰ লগত জড়িত বিষয়বস্তুৰ লগত বা ফাৰ্মাচিউটিকেল ছেক্টৰো হ'ব পাৰে তো এনেকুৱা ধৰণৰ ছেক্টৰত তেওঁ যোৱাৰ সংস্থাপনৰ সুযোগ সুবিধা যথেষ্টখিনি আছে বা তেওঁলোকৰ ধৰক ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰীত এই ক্ষেত্ৰত যথেষ্টখিনি গুৰুত্ব কাৰণ তেওঁলোকে যেতিয়া এটা ফুড বা তেওঁলোকে ডেভেলপ কৰে তো সেই ক্ষেত্ৰত মাইক্ৰ'বায়'লজিৰ যথেষ্টখিনি প্ৰয়োজনীয়তা আহি পৰে প্লাণ্ট বা তেনেকুৱা চেল বায়'লজিৰ ক্ষেত্ৰতো যথেষ্টখিনি গুৰুত্ব বা এনিমেল বায়'লজিৰ ক্ষেত্ৰতো যথেষ্টখিনি গুৰুত্ব হিউমেন বায়'লজিৰ ক্ষেত্ৰতো যথেষ্টখিনি গুৰুত্ব গতিকে এণ্টায়াৰ হেল্থ ছেক্টৰটো এগ্ৰিকালচাৰ ছেক্টৰ বা ফাৰ্মাচিউটিকেল ছেক্টৰ বা আপোনাৰ যিবিলাক ধৰক ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী এই গোটেই ছেগমেণ্টবিলাকত মাইক্ৰ'বায়'লজিৰ প্ৰয়োজনীয়তা যথেষ্টখিনি আছে গতিকে ফিউচাৰ স্কোপো বহুত আছে স্কোপ যথেষ্ট আছে চান্স যথেষ্টখিনি আছে খালি এটা কথাটো হ'ল যে কিন্তু সংস্থাপনৰ সুযোগ সুবিধা কিন্তু কিছু পৰিমাণে সীমিত কাৰণ খুব খুব এটা ছাবজেক্টটো যথেষ্ট ভাল ছাবজেক্ট কিন্তু সংস্থাপনৰ সুযোগ সুবিধাত যথেষ্ট কম্পিটিশ্যন আছে খুব ভালদৰে পঢ়া শুনা কৰি তেওঁ এটা ভাল ৰিজাল্টৰ লগতে তেওঁ নলেজ গেইন কৰিব লাগিব এনেকুৱা ছাবজেক্টত সদায় ৰিচাৰ্চ অৰিয়েণ্টেড মানে গৱেষণাৰ ক্ষেত্ৰত লগত জড়িত যিহেতু তো এইবিলাক ক্ষেত্ৰত নতুন নতুন বিষয়বস্তুৰ লগত কাম কৰিব পৰা এটা অপৰচুনিটি বা সুযোগ সুবিধা পোৱা যায় নিশ্চয় আমি কথা পাতি আছিলোঁ যে নৰ্মেল যিসকলে পাৰ্চেণ্টেজ স্ক'ৰ কৰে তেওঁলোকে কি কি কৰিব পাৰে তেওঁলোকৰ কাৰণে কেৰিয়াৰ অপশ্যনছ কেনেকুৱা আছে সেই বিষয়ে জানিবলৈ বিচাৰিছিলোঁ জানিম আপোনাৰ পৰা কিন্তু এইখিনিতে পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ সৈতে আজি অনুষ্ঠানটিত আছে কেৰিয়াৰ বিশেষজ্ঞ অৰূপ কুমাৰ ডেকা আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতি আছিলোঁ সাধাৰণ শতাংশ যিসকলে পায় তেওঁলোকে কিদৰে প্ৰিপেৰেশ্যন কৰিব পাৰে কেৰিয়াৰ অপশ্যনবিলাক কি কি থাকে তেওঁলোকৰ কাৰণে তো মই প্ৰথমতে কৈছিলোঁ অপবিট কেৰিয়াৰ অপশ্যন যিবিলাক অপশ্যন সাধাৰণতে স্কিল বেছড কেৰিয়াৰ অপশ্যন বুলি কোৱা হয় তাত নম্বৰ বা শতাংশৰ ওপৰত গুৰুত্ব দিয়া নহয় কাৰণ আজি যদি আপোনাৰ ষ্টুডিঅ'তে মই এটা উদাহৰণ দিওঁ কেমেৰা যিখিনি ষ্টুডিঅ'ত কেমেৰাৰ অপাৰেট কৰি আছে বাট যিখিনি ধৰক বেকগ্ৰাউণ্ডত যিখিনি মানুহ কাম কৰি আছে তো এই গোটেই ব্যক্তিবিলাকৰ এটা যথেষ্ট অৰিহণা থাকে গতিকে তেনেকুৱা ধৰণৰ এটা প্ৰফেশ্যন হ'ব পাৰে তাৰপিছত আমি হোটেল ইণ্ডাষ্ট্ৰীত যদি যাওঁ তাত দেখিবলৈ এজন চেফ হ'ব পাৰে তাত এডমিনিষ্ট্ৰেটৰ হ'ব পাৰে একাউণ্ট মেনেজাৰ হ'ব পাৰে হস্পিটেলিটি হ'ব পাৰে তো এইবিলাক বহুত ভাল ভাল কেৰিয়াৰ অপশ্যন যিবিলাক অতি কম সময়ৰ ভিতৰতে অতি সোনকালে সংস্থাপিত হ'ব পৰা ব্যৱস্থাত আৰু এনেকুৱাখনৰ ক্ষেত্ৰখনত মানুহৰ প্ৰয়োজনীয়তা বহুত বেছি আছে আজি চৰকাৰী ক্ষেত্ৰত বা চৰকাৰী চাকৰিৰ ক্ষেত্ৰত তাৰ সংস্থাপিত হ'ব পৰা ক্ষেত্ৰখনৰ যিটো ব্যৱস্থা তাত সীমিত ডিপাৰ্টমেণ্ট ৱাইজ কেতিয়াবা দুটা কেতিয়াবা তিনিজন বা কেতিয়াবা চাৰিজন ব্যক্তিৰ প্ৰয়োজন হ'ব পাৰে আৰু সেইটো সময়ে সময়ে ধৰক কেতিয়াবা বছৰ বা দুবছৰ লাগি যাব পাৰে কিন্তু এনেকুৱা ধৰণৰ শিক্ষা ব্যৱস্থাত যিবিলাক প্ৰফেচনেল ব্যক্তিগত শিক্ষা ব্যৱস্থা বুলি যি কোৱা হয় এইবিলাকত অতি সোনকালে কম্পিউটাৰ অপাৰেটৰ হওক হাৰ্ডৱেৰ নেটৱৰ্কিঙে হওক তো এইবিলাক শিকি ইমিডিয়েট নিজে কৰ্ম কৰিব পৰা মানে অকল চাকৰি বুলিও নহয় যে নিজেই কাম কৰিব পৰা নিজেই সংস্থাপিত নিজৰ জেগাত ধৰক খুব ভাল ডেইলি যদি আপুনি মাহেকত 30-40 হাজাৰ টকা ইনকাম কৰিব পৰা সুযোগ সুবিধা আজিৰ তাৰিখত আছে আৰু তেনেকুৱা ধৰণৰ বিভিন্ন ল'ৰা ছোৱালী কৰি আছে আমি আৰু কথা পাতিম পুনৰ ফোন কল এটা আছে হেল্ল' হয় কওক কি জানিবলৈ বিচাৰিছে মই মানে বৰ্তমান বিএসচিত কেমেষ্ট্ৰিত লৈ মেজৰ লৈছো আৰু মানে এগ্ৰিকালচাৰ কাউন্সেলিং আছে এতিয়া মানে কোনটো ক্ষেত্ৰত গ'লে মোৰ বেছি সুবিধা হ'ব ফিউচাৰৰ ক্ষেত্ৰত তাকে জানিব বিচাৰিছিলোঁ নিশ্চয় জনাব হয় হয় ফিউচাৰ দুয়োটাতে ভাল কেমেষ্ট্ৰিত পঢ়িবলৈ যোৱা মানে কেমেষ্ট্ৰি ছাবজেক্টটো যথেষ্ট প্ৰয়োজন আছে এগ্ৰিকালচাৰ ছাবজেক্টটো যথেষ্ট ডিমাণ্ডেবল ছাবজেক্ট এতিয়া কথাটো সেইটো নহয় যে কোনটো ছাবজেক্ট মই কেমেষ্ট্ৰি ছাবজেক্টটোৰ লগত মই এগ্ৰিকালচাৰ কম্পেয়াৰ কৰিব নোৱাৰোঁ
তো মই কোনোবা এটা ভাল কোনোবা এটা বেয়া বুলি ক'ব লাগিব আৰু শিক্ষাৰ কথা ক'ব নোৱাৰো কাৰণ দুটা ছাবজেক্টৰে ইণ্ডাষ্ট্ৰিত তাৰ প্ৰয়োজনীয়তা আছে কেমিষ্ট্ৰিৰ এটা সুকীয়াতাৰ এখন ক্ষেত্ৰ আছে এগ্ৰিকালচাৰ এখন বেলেগ এখন ক্ষেত্ৰ এখন আছে দুটাতে সংস্থাপনৰ সুযোগ সুবিধা আছে এইটো নিৰ্ভৰ কৰিব মই কি হ'ব বিচাৰিছোঁ মানে কথাটো সাধাৰণতে সেই ষ্টুডেণ্টৰ ওপৰতে আমি এৰি দিব লাগে যে তেওঁ অনাগত নেক্সট 5 বছৰৰ পিছত তেওঁ নিজকে কি হিচাপে প্ৰতিষ্ঠা কৰিব বিচাৰিছে ধৰ আজিৰ তাৰিখৰ পৰিচয়টো আৰু 5 বছৰৰ পিছৰ পৰিচয়টো তেওঁ নিজকে কি হিচাপে সজাব বিচাৰিছে বা তেওঁৰ নিজৰ আইডেণ্টিফিকেশ্যনটো কি হোৱাটো বিচাৰিছে গতিকে সেইটো যদি তেওঁ থিৰাং কৰিব পাৰে যে মই এজন এগ্ৰিকালচাৰ ছাইণ্টিষ্ট হ'ব বিচাৰিছোঁ তেতিয়া মই নিশ্চিতভাৱে মই এগ্ৰিকালচাৰত যাব পাৰিম মই এজন কেমেষ্ট্ৰিৰ এজন প্ৰফেচাৰ হ'ব বিচাৰিছোঁ তেতিয়া নিশ্চিতভাৱে মই কেমেষ্ট্ৰিত যাব পাৰিব তো সেইটো নিৰ্ভৰ কৰিব ছাত্ৰ বা ছাত্ৰীগৰাকীৰ তেওঁৰ ইচ্ছাৰ ওপৰত বা তেওঁৰ দক্ষতাৰ ওপৰত কিন্তু কেমেষ্ট্ৰি ছাবজেক্টটোত গ'লে মই ক'ত যাম ফিজিক্স এগ্ৰিকালচাৰ বিষয়বস্তুটো মোক ক'লৈ লৈ যাব লাগিব সেই কথাটো কিন্তু আমি তেনেকৈ ছাবজেক্ট ৱাইজ আমি তেনেকৈ ক'বলৈ বহুতখিনি অসুবিধা হৈ পৰে কাৰণ এগ্ৰিকালচাৰ ৰিলেটেড ধৰক এগ্ৰিকালচাৰ ছাইণ্টিষ্টৰ পৰা আৰম্ভ কৰি এগ্ৰিকালচাৰ প্ৰফেচাৰ হোৱাৰ পৰা আৰম্ভ কৰি চৰকাৰী চাকৰিৰ পৰা আৰম্ভ কৰি বিভিন্ন প্ৰাইভেট ছেক্টৰত কাম কৰিব পৰা সুযোগ সুবিধাও যথেষ্টখিনি আছে এগ্ৰিকালচাৰ ধৰক প্লাণ্ট হওক বায়'লজি হওক বা আপোনাৰ যিবিলাক এনভাইৰনমেণ্টেল ছায়েন্সেই হওক বা এনেকুৱা ধৰণৰ জেগাবিলাকতো কাম কৰা ঠিক তেনেদৰে কেমেষ্ট্ৰিটো সমপৰিমাণে সংস্থাপনৰ সুযোগ সুবিধা আছে কিন্তু মই কোনটো সংস্থাপনত মই নিজকে প্ৰতিষ্ঠা কৰিব বিচাৰিছোঁ আৰু মই কোনটো ক্ষেত্ৰখনত মই কাম কৰি মই সুখী হ'ম বা মই আনন্দ অনুভৱ কৰিম সেই কথাটো কিন্তু গুৰুত্ব দিব লাগে গতিকে মই তেওঁক ছাজেষ্ট কৰিম যে তেওঁ পোনপ্ৰথমে তেওঁ নিজক এইষাৰ কথা সোধক যে মই এই দুটা ছাবজেক্টৰ মাজত কোনটো ছাবজেক্ট ল'লে মই এনজয় কৰিম কোনটো ছাবজেক্ট পঢ়ি মই ভাল পাম আৰু কোনখন ক্ষেত্ৰত মই কাম কৰিলে বেছি ইচ্ছা প্ৰকাশ কৰিম সেই কথাটো যদি আইডেণ্টিফাই কৰিব পাৰে তেতিয়া দুটা ছাবজেক্টৰ যোনটো ছাবজেক্টে তেওঁ বাছি ল'ব সেই ছাবজেক্টটোতে তেওঁ সফল হ'ব পাৰিব আৰু দুটা ছাবজেক্টৰে সমপৰিমাণে ডিমাণ্ড আছে গোটেই ভাৰতবৰ্ষতে নিশ্চয় গতিকে নিৰ্ণয়টো তেওঁৰ ওপৰত কিন্তু এই ছাবজেক্টবিলাকৰ যিটো মানে ছাবজেক্টবিলাকৰ বিষয়বস্তুৰ লগত জড়িত যিবিলাক সাধাৰণ কথা এই কথাবিলাক তেওঁ পোনপ্ৰথমে উপলব্ধি কৰিব লাগিব আৰু তেওঁ নিজে কনভিন্স হ'ব লাগিব যে মই এইটো এটা বিষয়বস্তু পঢ়িব বিচাৰিছোঁ আৰু এই বিষয়বস্তুটো পঢ়াৰ ফলত অনাগত 5 বছৰৰ পিছত মই এনেকুৱা এখন ক্ষেত্ৰত মই নিজকে প্ৰতিষ্ঠা কৰিব পাৰিম সেই যিটো আত্মবিশ্বাস আমাৰ হাতত সময় একেবাৰে নাই অৰূপদা অনুষ্ঠানটিলৈ আহিলে ইমানখিনি কথা জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ ধন্যবাদ।